আগতম জানাইছো আৰু এই মুহূৰ্তত আসলতে সাবলে গলে আজিৰ দিনটোৰ বিশেষভাৱে এটা সৰ্চিত বিষয়বস্তু হৈ পৰিছে যে কংগ্ৰেছৰ আজি এক দিঘলীয়া বৈঠক হয় ৰাজনৈতিক প্ৰেক্ষাপটৰ খবৰ যেহেতু গতিকে এটা কথা নিশ্চয় আপোনালোকৰ মনত আছে যে লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত এক প্ৰকাৰ যথেষ্ট আত্মবিশ্বাসী হৈ পৰিছিলে কংগ্ৰেছ দলটো আৰু কংগ্ৰেছ দল বুলিলে কব পাৰি যে বিশেষভাৱে আত্মবিশ্বাসী হৈ পৰা দেখিবলৈ পোৱা গৈছিলে ভূপেন বৰাক গতিকে ভূপেন বৰাক যথেষ্ট আত্মবিশ্বাসী হৈ পৰিছিলে আৰু সেই সময়ছোৱাত তেওঁ বহুকেইটা কথাও তেওঁ কৈছিলে আৰু তেওঁৰ কথা বতৰাটো সেই গোটেই আওভাৱ দেখিবলৈ পোৱা গৈছে যে বিশেষভাৱে উপ নিৰ্বাচনক লৈও তেওঁলোকে সমানে তেওঁলোকৰ ৰণকৌশল প্ৰস্তুত কৰি পেলাইছে বিশেষভাৱে আকৌ বিশেষভাৱে শব্দটো ব্যৱহাৰ কৰিছোঁ যে যোৰহাটত লৈ যোৰহাট সমষ্টিক লৈ তেওঁলোকৰ যি ধৰণৰ এটা আত্মবিশ্বাস সেয়া আৰু বেছি বৃদ্ধি পাবলৈ ধৰিলে গতিকে তাৰ পাছৰে পৰা যেন ক'ৰবাত নহয় ক'ৰবাত এই ৰাজনৈতিক প্ৰেক্ষাপট সম্পূৰ্ণৰূপে এটা এখন বিপৰীত ছবি দেখিবলৈ পোৱা গ'ল যে যি কংগ্ৰেছ দলটোক আচলতে তোলা ধুনা দি থকা হয় সেই কংগ্ৰেছ দলটো যেন বেলেগ ধৰণে অন্য এটা ৰূপত আচলতে তেওঁলোকে নিজকে প্ৰতিষ্ঠা কৰিবলৈ আগবাঢ়িছে তেনেকুৱা ধৰণৰ এখন ছবি আমি দেখিবলৈ পালোঁ সেই সময়ছোৱাতে ভূপেন বৰাই উপ নিৰ্বাচনৰ প্ৰসংগ উল্লেখ কৰি তেওঁ কৈছিলে যে পাঁচটা কি দহটা সমষ্টিত আপোনালোকে উপ নিৰ্বাচন পাতক কাৰণ তেওঁৰ এটা ক্ষোভ আছে আৰু বিশেষকৈ সেইসকল যিসকলে দলত থাকি তেওঁলোকক বিৰোধিতা কৰিছে বা শাসকীয় পক্ষক বিজেপিক ছাপৰ্ট কৰিছে গতিকে তেওঁ সেইখিনি ক্ষোভ এতিয়াও আছে তাৰ আমি মাজে মাজে সেই বাতৰি দি থাকোঁ মাজে মাজে সংবাদ মাধ্যমত তেওঁ তেনেকুৱা ধৰণৰ মন্তব্য কৰাও দেখিবলৈ পোৱা যায় সংবাদ মেল অনুষ্ঠিত কৰিও দেখিবলৈ পোৱা যায় গতিকে তেওঁলোকক লৈ তেওঁলোকৰ যিখিনি বিধায়ক আছে তেওঁলোকে দলত থাকি দলৰ লগত শত্ৰুতা কৰি তেওঁলোকে দল বিৰোধী যি কাম কাজ চলাই গৈছে তাক লৈ তেওঁ যথেষ্ট ক্ষুণ্ণ যিয়ে নহওক এতিয়া কথাটো হৈছে উপ নিৰ্বাচন এতিয়া উপ নিৰ্বাচনৰ যিখন তালিকা আমাৰ হাতত আহি পৰিছে যে পাঁচটা সমষ্টিৰ বাবে ইতিমধ্যে 13 গৰাকী প্ৰাৰ্থীক লৈ এটা এখন সাম্ভাব্য প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰা হৈছে এতিয়া কথাটো হ'ল যি সময়ছোৱাত যেতিয়া উপ নিৰ্বাচনৰ প্ৰসংগ উল্লেখ হৈছিলে যেতিয়া উল্লেখ কৰা হৈছিলে সেই সময়ছোৱাত বিশেষকৈ বিহালী সমষ্টিৰ কথা আহিছিলে মন কৰক কথাবোৰ যে লোকসভা নিৰ্বাচনৰ ঠিক পিছতে চৰ্চাৰ বিষয় হৈ পৰিছিলে বিহালী সমষ্টিটো গতিকে বিহালী সমষ্টিত যেতিয়া চৰ্চাৰ বিষয় হৈ পৰিছিলে বিজেপিৰ নিজৰ মাজতে কিছু অন্তঃকণ্ডল দেখিবলৈ পোৱা গৈছিলে হয়তো তেওঁলোকে সেই কথাখিনি নামানিলেও তেওঁলোকৰে যিসকল দলীয় কৰ্মকৰ্তা বা তেওঁলোকৰ দলৰে মানুহে কিন্তু ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ সেই অসন্তুষ্টি ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছিলে এই যেতিয়া অসন্তুষ্টি আৰম্ভ হৈছিলে বিশেষকৈ পল্লৱলোচন দাসক লৈ যিধৰণে এটা অসন্তুষ্টি আৰম্ভ হৈছে তাত থকা ৰাইজৰ মত সাপেক্ষে ক'ৰবাত যেন বিজেপিক এক প্ৰকাৰ ভবা ধৰণে বিহালী সমষ্টিটোক লৈ তেওঁলোকে আগবাঢ়িব নোৱাৰিব এনেকুৱাবোৰ যেতিয়া চৰ্চা চলি আছিলে সেই চৰ্চা চলি থকাৰ মাজত কংগ্ৰেছত কিন্তু বিশদভাৱে এটা চৰ্চালৈ আহিছিলে নাম সেয়া হৈছে ভূপেন বৰা তেতিয়া আমি News18তে এনেধৰণে লাইভত আমি কৈছিলোঁ যে বিহালী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে নেকি ভূপেন বৰাই আৰু আজি যিখন সাম্ভাব্য তালিকাৰ কথা আমি ক'বলৈ ওলাইছোঁ সেই তালিকাখনত মই আৰম্ভণিতে বিহালী সমষ্টিৰ কথাই কৈছোঁ যে বিহালী সমষ্টিত ভূপেন কুমাৰ বৰা প্ৰেমলাল গঞ্জ আৰু দিলীপ বৰুৱাৰ নাম উচ্চাৰিত হৈছে অৰ্থাৎ যিখন সাম্ভাব্য তালিকা সেই তালিকাখনত এই তিনিজনৰ কথা এতিয়া চৰ্চালৈ আহিছে ভূপেন বৰা প্ৰেমলাল গঞ্জু দিলীপ বৰুৱা প্ৰেমলাল গঞ্জুৰ প্ৰসংগ বাৰু আহিছে বা দিলীপ বৰাৰ কথা কওক কিন্তু উল্লেখনীয় কথাটো হৈছে ভূপেন বৰা ভূপেন বৰা বিহালী সমষ্টিৰ পৰা সঁচাকৈ তেওঁ প্ৰাৰ্থিত্ব লাভ কৰিব পাৰে বা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব নেকি তেওঁ নিৰ্বাচন খেলিব নেকি কাৰণ সেই সময়ছোৱাতে যিমান দূৰ মনত আছে যেতিয়া আমি এনেধৰণে লাইভ কৰিছিলোঁ আৰু সেই সময়ছোৱাত আমি যিধৰণে আমি টেক্সট লিখিছিলোঁ এতিয়া যেনেকৈ লিখিছোঁ শক্তিশালী হৈছে নেকি কংগ্ৰেছ তেতিয়া লিখিছিলোঁ যে ভূপেন বৰাই উপ নিৰ্বাচন খেলিব নেকি তেতিয়া বহুজনে কমেণ্ট কৰিছিল যে ভূপেন বৰাই খেলিব লাগে বিহালী সমষ্টিৰ পৰা ভূপেন বৰাই খেলিব লাগে গতিকে তেওঁলোক আছিল কংগ্ৰেছৰ সমৰ্থক গতিকে তেওঁলোকে লিখিছিল যে ভূপেন বৰাই খেলিব লাগে আৰু সেই অনুপাতে যেন কথাবোৰ আগবঢ়া দেখিবলৈ পোৱা গৈছে হয়তো সঁচাকৈ ভূপেন বৰাই খেলিব নেকি যি সাম্ভাব্য তালিকাৰ কথা কৈ থকা হৈছে সাম্ভাব্য তালিকাখন চূড়ান্ত হ'বলৈ বৰ বেছি সময় নালাগিব চূড়ান্ত তেতিয়া হ'ব যেতিয়া অন্য এখন তালিকা বিজেপিৰ পৰা প্ৰকাশ পাব এতিয়া কথাটো হৈছে অন্য সমষ্টিৰ কথালৈও যাম চামগুৰি সমষ্টিত এতিয়া আহিছে তানজিল হুছেইনৰ নাম তানজিল হুছেইনৰ প্ৰসংগ চৰ্চাত আহিয়ে আছে কাৰণ তেওঁৰ পিতৃ যেতিয়া ধুবুৰীৰ পৰা তেওঁ জয়যুক্ত হ'ল আৰু বিশাল ৰূপত তেওঁ জয়যুক্ত হ'ল বা জয়ী হ'ল তেতিয়া তানজিলৰ কথা আহিছিলে তেতিয়া পিতৃ ৰকিবুল হুছেইনে কৈছিলে যে
Tanjil jehetu dolot ase gotike teo jehetu kam kori ase teo jehetu jubo congressor hoy kam kori ase teo hokriya rupot rajniti hisape teo ase gotike rajniti khetro khonot teo ase gotike teo jodi samoguri pra teo partito pai mur apoti nai aru moi bhabu je heya eta khuddho siddhanto hobo pare enuka dhoronor kichu montobyo teo disila diaro obosse din hol kintu kebol tanjil nohoy sofikul husainor nam ase bangaigao prohongo jodi ekhinta anu girish borua jutimoy boisar brojen jit singhor nam uchcharito hoise thik den dhoron dholai ta hise dhrubo jodi purukai Hirok das aru Sidli Bobin Boru aru Sanjib Wari. Kintu ami akou kosu je sorsar bikhoytu hoise Bihali, sorsar bikhoytu hoise Samoguri. Samoguri Tanjilor kotha itimadhye uchcharito hoye ase. Kintu jodi Bihali Bhupen Borai khele, Bhupen Bora jotheshto atmobishwashi hoye ase. Dolok loi teo etia jehetu teoloke eta ekla cholo niti obolombon korese. Ma kotha tu pahorisule kobole je teoloke eta ekla cholo niti obolombon korese. Teoloke itimadhye eta siddhanto grohon korese je khobor aji ami batori juge apnalokok dekhuaiso ama prime time tu goise sei batori. তেও কৈছে যে জিতেন্দ্ৰ সিং যেটো আহিছে গটিকে জিতেন্দ্ৰ সিংহে কিছু তাৎপৰ্যপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁলোকে কৈছে যে পাঁচটা সমষ্টিত কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰিব অৰ্থাৎ এই যে বিধানসভাৰ আগন্তুক উপনিৰ্বাচন কংগ্ৰেছে অকলে খেলাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে বিৰোধী ঐক্যমঞ্চৰ মূল হুতা কংগ্ৰেছ দলৰ এই সিদ্ধান্ত তেওঁলোকে বিৰোধীৰ ঐক্যমঞ্চৰ হৈতে তেওঁলোকে এই অহা যে উপনিৰ্বাচনৰ কথা পাঁচটা সমষ্টিৰ কথা কৈ থকা হৈছে এই পাঁচটা সমষ্টিৰ বিধানসভাৰ যে উপনিৰ্বাচন সেই উপনিৰ্বাচনত তেওঁলোকে কংগ্ৰেছে অকলে নির্বাচন খেলা এটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে জিতেন্দ্ৰ সিং অসমতে আছে গটিকে আজি যে ধরনের বৈঠক অনুষ্ঠিত হল সেই এক দীঘলিয়া বৈঠকত এই সিদ্ধান্ত গ্রহণ করা হল গটিকে ইয়াত অন্য প্রসঙ্গ নাহাই ইয়াত এই উপনির্বাচনত কংগ্রেস অকলে খেলিব অর্থাৎ তেওঁলোকে কৈ আহিছে যে তেওঁলোকে এই যে বিরোধী ঐক্যর এই উপনির্বাচনত তেওঁলোকে প্রয়োজন বোধ নাই করা বা তেওঁলোকে বিরোধী ঐক্যমঞ্চক লৈ এটা নতুন স্ট্র্যাটেজি হয়তো তেওঁলোকে কৰি থৈছে 26ৰ বাবে গটিকে এতিয়া অন্তত তেওঁলোকে এই পাঁচটা সমষ্টিৰ বাবে বিরোধী ঐক্যমঞ্চৰ প্ৰসংগ নানে ইয়াত অজাপ হক বা ৰাইজৰ দলক এইবোৰ প্ৰসংগ নাহে গটিকে তেওঁলোকে অকলে খেলিব অর্থাৎ একলা চলো নীতি তেওঁলোকে ইতিমধ্যে অবলম্বন কৰাৰ কথা কৈছে আনকি ভূপেন বৰাই কথাটোৱে কৈছে যে তেওঁ এই সিদ্ধান্ত তেওঁলোকে জিতেন্দ্ৰ সিংৰ লগত বৈঠক অনুষ্ঠিত হোৱাৰ পিছতে তেওঁলোকৰ এটা অতিকৈ তাৎপৰ্যপূৰ্ণ বা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে যে তেওঁলোকে অকলে নিৰ্বাচন খেলিব এই পাঁচটা সমষ্টিত আৰু যত নেকি বাৰম্বাৰ আচলতে তেওঁলোকে ভূপেন বৰাই হওক বা বাকীসকলে হওক তেওঁলোকে বৈঠকত মিলিত হয় তেওঁলোকে চাহমেল কৰে তাৰ পিছতো তেওঁলোকে হয়তো তেওঁলোকৰ নিজৰ স্থিতি হিয়া নিজৰ এটা সিদ্ধান্ত লৈছে কাৰণ কংগ্ৰেছ শক্তিশালী হৈছে নেকি এতিয়া এই মূল বিষয়টোলৈ যে কংগ্ৰেছ শক্তিশালী হৈছে নেকি এই যিবোৰ সিদ্ধান্ত আজি গ্ৰহণ করা হল এই যিবোৰ বৈঠকত আলোচনা হল এই আলোচনা মর্মে এটা কথা বুঝিব পাৰো নেকি এটা ইঙ্গিত বহন কৰিছে নেকি যে এই ঐক্যমঞ্চ বা যি ধৰণে এটা তেওঁলোকে অকলে ইমান এটা শক্তিশালী পৰ্যায়লৈ তেওঁলোকে আগবাঢ়িছে নেকি যে তেওঁলোকে অকলে খেলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই অকলে খেলাৰ সিদ্ধান্ত তেওঁলোকে ৰকিবুল হুছেইনৰ বিশাল ভোটত জয় হোৱাৰ যি এটা উদাহৰণ হল তাক লৈ গৌৰৱ গগৈ যাক লৈ আচলতে বহুখিনি কথা ভাবি থকা হৈছিলে গতিকে তেওঁ যিহেতু অকলে এক প্ৰকাৰ অকলে তেওঁ প্ৰচাৰ চলাই তেওঁ জয়যুক্ত হৈছে গতিকে এই বা তিনিটাতে আমি যদি চাওঁ যে বিশেষভাৱে এই দুটা সমষ্টিৰ কথাই আমি কৈছোঁ ধুবুৰী হওক বা যোৰহাট হওক এই দুটা সমষ্টিত বিশেষকৈ আজমলৰ দুৰ্গ খ্যাত সেই ধুবুৰীত যেতিয়া আজমলক হৰুৱাই ৰকিবুল হুছেইন জয়ী হ'ল বা যোৰহাটতো গৌৰৱ গগৈ তাৰপিছৰ পৰা তেওঁলোকৰ এই আত্মবিশ্বাস এনেকুৱা পৰ্যায়লৈ পালেগৈ আৰু সেই কথাখিনিৰে তেওঁলোকে হয়তো এটা পৰ্যালোচনা কৰাৰ পিছত এটা সিদ্ধান্তত তেওঁলোক উপনীত হ'ল যে হয় আমি শক্তিশালী রূপে বর্তমান আগবাড়িছো আমি লাহে লাহে শক্তিশালী হয়েছো আর এই শক্তিশালী হওয়ার আরো একটা দিক দেখিলে পাওয়া গেছে যে এতিয়া বহুতে আহি কংগ্ৰেছত যোগদান কৰাৰো দেখিবলৈ পোৱা গৈছে গতিকে এই যে বিৰোধী ঐক্যমঞ্চ প্ৰসংগ এই বিৰোধী ঐক্যমঞ্চৰ ভৱিষ্যতলৈ কি হ'বগৈ পাৰে বিৰোধী ঐক্যমঞ্চৰ প্ৰয়োজনীয়তা লাহে লাহে শেষ হৈ যাব নেকি কংগ্ৰেছৰ বাবে কংগ্ৰেছ নিজে এটা শক্তিশালী দলৰূপে নিজে থিয় দিব নেকি যি ধৰণৰ তেওঁলোকৰ আচলতে সেই শক্তিটো ইমান সময়ছোৱাত আচলতে ক'ৰবাত নহয় ক'ৰবাত দেখিবলৈ পোৱা নাছিলে কিন্তু এতিয়া লাহে লাহে তেওঁলোক ইমান বেছি এটা আত্মবিশ্বাসৰ মাজেৰে আগবাঢ়িছে যে তেওঁলোকৰ মাজত সেই শক্তিশালী ষ্ট্ৰেটেজি বা সেই ৰণকৌশলেৰে আগবাঢ়ি আজি তাৰিখত তেওঁলোকে ইমানখিনি শক্তিশালী ৰূপত থিয় হৈছে নেকি যে তেওঁলোকে যুঁজিবলৈ অকলে যুঁজিবলৈ তেওঁলোক সাজু হৈছে অথচ তেওঁলোকে জানে যে তেওঁলোকে কাৰ সৈতে যুঁজিব গতিকে তেনে ক্ষেত্ৰত তেওঁলোকে য'ত নেকি আচলতে যোন দল বা দল হিচাপে হওক বা ধন হিচাপে হওক বিজেপিৰ কথা আমি কৈছোঁ গতিকে তেওঁলোকৰ সৈতে প্ৰত্যাহ্বান জনাবলৈ কংগ্ৰেছে নিজকে এনেকুৱা ধৰণে শক্তিশালী ৰূপত থিয় কৰাব পাৰিছেনে অকলে তাকো য'ত নেকি বিৰোধী ঐক্যমঞ্চৰ সহায় তেওঁলোকে ল'ব বিচাৰে
করা নাই সেটা ডাঙর প্রশ্ন এটা কথা হইছে যে বিজেপি বা অগপথ খহনিয়া লাহে লাহে আরম্ভ হইছে আর তাতো দেখিবলে পোৱা গৈছে যে বিজেপি বিধায়কে এটা কংগ্রেসৰ যোগদান কৰাৰ কিছু খবৰ আহি পৰিছে অগপন এটা আনকি তেওঁলোকে কংগ্রেসৰ যোগদান কৰাৰ খবৰ আহি পৰিছে গতিকে এটা কুস্কাৱা স্টেটাস চলি আছে কেবাজন নেতা ইতিমধ্যে কংগ্রেস দলৰ হৈতে কথা পতাও দেখিবলে পোৱা গৈছে এই তেনুকা ক্ষেত্ৰত অৱশ্যে আৰু এটা দিখু চাব লাগিব যে কংগ্রেসৰ পৰা বিজেপিলে যেহেতু ধাৰাহাৰ ফুটবল দেখিবলে পোৱা গল কিন্তু এতিয়া এই লোকসভা নিৰ্বাচনৰ যিটো ফল হল সেই যিটো ফলাফল হল তাৰ পিছত কংগ্রেসৰ প্ৰতি আস্থা বৃদ্ধি পাইছে নেকি নে যিসকল বিজেপিৰ বা অগপৰ পৰা তেওঁলোকে ইয়ালৈ আহিব বিচাৰিছে তেওঁলোকে তাত বিজেপি তেওঁলোকৰ বা অগপ তেওঁলোকৰ স্থিতি বৰ এটা তেওঁলোকে সুৰক্ষিত অনুভৱ নকৰি তেওঁলোকে ভাবিছে নেকি যে আমি কংগ্ৰেছ দললে ধাওবান হলে হয়তো আমি সেই মৰ্যাদাটো পাম যিটো মৰ্যাদা আমি ইয়াত পোৱা নাই গতিকে এনেবোৰ যিটো ভিতৰুৱা কিছুমান কথা থাকে বা যিবোৰ অন্তকণ্ডল বুলি আমি বাৰম্বাৰ কৈ আহিছোঁ যিবোৰ প্ৰত্যেকটো দলে নাই বুলিয়ে ইমান বছৰে কৈ আহিছে এয়া সংবাদ মাধ্যমৰ সৃষ্ট বুলিয়ে সাধাৰণতে তেওঁলোকে উত্তৰটো দিয়ে কিন্তু যেতিয়া এনেধৰণে খহিবলৈ আৰম্ভ কৰে তেতিয়া এখন ছবি এখন এই যে অস্পষ্ট হৈ থকা ছবিখন লাহে লাহে স্পষ্ট হোৱা দেখিবলৈ পোৱা যায় তেনে কথাত এনেধৰণে এতিয়া শক্তিশালী হবলৈ গৈ আছে নেকি কংগ্ৰেছ অৱশ্যে কোন আহিব কেনেধৰণে আহিব কেনে কোন আহিব বা তেওঁ অহাজন কিমান শক্তিশালী সেইবোৰ পাছৰ কথা কিন্তু যিয়ে নহওক তেওঁলোকে আৰু কিছু কথা কৈছে যে তেওঁ তেওঁলোকে কৈছে কংগ্ৰেছে কৈছে যে তেওঁলোকে নতুনক আদৰিবলৈ সাজু কিন্তু কংগ্ৰেছৰ বেয়া দিনত কংগ্ৰেছৰ যিসকলে আঁতৰি গ'ল তেওঁলোকক কিন্তু আঁকোৱালি লোৱাৰ ক্ষেত্ৰত তেওঁলোকে অকণো তেওঁলোকে পক্ষপাতি নহয় তেওঁলোকে কোনো পধ্যে সেইসকল দল বেয়া সময়ত দল এৰি যোৱা যিসকল নেতা আছে তেওঁলোকক আৰু আঁকোৱালি নলয় গতিকে তেওঁলোকে খোজা নাই 2016 চনৰ পৰা 24ৰ ভিতৰত যিসকল নেতাই অৰ্থাৎ বেয়া দিনত কংগ্ৰেছ এৰি অন্য দলত যোগদান কৰিছে তেওঁলোকক আৰু উভতাই অনাৰ কোনো ধৰণৰ বিচাৰ কংগ্ৰেছে নাই কৰা এয়া স্পষ্ট স্থিতি ভূপেন বৰা ইতিমধ্যে কৈছে আপোনালোকে ইতিমধ্যে ভূপেন বৰা বাইট বা ভাষ্য শুনিছে আমাৰ অন্য প্লেটফৰ্মত আমাৰ বাতৰি যোগেও আমি ইতিমধ্যে জনাই গৈছোঁ আৰু বহুখিনি কথা আছে গতিকে তাত আনকি এনে কথা কিছুমানত আচলতে লুৰিণজ্যোতি গগৈ মত দিছে শাসকীয় মিত্ৰজোঁটৰ নেতাই বিৰোধী দলত চামিল হ'ব খোজাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এইটো এটা পাছৰ কথা কিন্তু আমি যদি এই গোটেই কথাখিনি চাওঁ কিন্তু দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছলৈ যে এই বিজেপি বা অসম গণ পৰিষদৰ নেতা অহাৰ যিটো কুচকাৱাজ চলি আছে তাক লৈ অকণোৱে বিজেপিয়ে ভয় খোৱা নাই বুলি আজি পবিত্ৰ মাৰ্ঘেৰী তাই কয় তেওঁ কয় যে এই কথাবোৰ তেওঁলোকে গুৰুত্ব দিয়াই নাই তেওঁ কৈছে যে এই গোটেই বাতৰিবোৰক আচলতে গুৰুত্বহীন আখ্যা দিছে বাতৰি গুৰুত্বহীন হওক বা যিয়ে নহওক অনাগত সময়ত দেখিবলৈ পোৱা যাব যে কৰ পানী কলৈ যায় হয়তো কংগ্ৰেছ আমি ভবা ধৰণে বা তেওঁলোকে যিখিনি আমাক দেখুৱাই আছে গতিকে এই যি বৈঠক অনুষ্ঠিত হৈছে এই যি উপ নিৰ্বাচন তেওঁলোকে অকলে খেলিবলৈ ওলাইছে হয়তো তেওঁলোকৰ এনেকুৱা ধৰণৰ ৰণকৌশল তেওঁলোকে প্ৰস্তুত কৰিছে যে তেওঁলোকে অকলে ইমানখিনি শক্তিশালী ৰূপত থিয় দিব পাৰিব অৰ্থাৎ এটা প্ৰশ্ন উত্থাপন হৈ গ'ল যে কংগ্ৰেছ সঁচাকৈ শক্তিশালী হৈছে নেকি শক্তিশালী হৈছে যদি কিহক লৈ তেওঁলোকে শক্তিশালী হৈছে তেওঁলোকক এৰি থৈ যোৱা যিসকল নেতা আছিলে গতিকে তেওঁলোকক আকৌ এবাৰ আঁকোৱালি তেওঁলোকে নলয় তেতিয়াহ'লে কোন আহিব বা যিসকল আহিবলৈ ওলাইছে তেওঁলোকে নিজৰ নিজৰ দলত তেওঁলোকৰ স্থিতি কেনেকুৱা আছে তেওঁলোকে দুৰ্বল পাৰফৰ্মাৰ আছিলে নেকি বা তেওঁলোকৰ ইমান এটা প্ৰয়োজন সেইকেইটা দলত নাই নেকি যাৰ বাবে তেওঁলোকে নিজে বুজি পাইছে যে আমি সেই দলকেইটাৰ বাবে প্ৰয়োজনীয় নহয় বাবে আমি এই সময়ছোৱাত কংগ্ৰেছলৈ যোৱাটো প্ৰয়োজন নেকি বা নিজৰ স্থিতি ৰক্ষা কৰিবৰ বাবে এয়া হৈছে ৰাজনীতি অংক ৰাজনীতি প্ৰেক্ষাপটৰ বিভিন্ন ধৰণৰ খবৰ আৰু এই অংকবোৰৰ মাজেৰে একো একোজন ৰাজনীতিবিদে বা এটা এটা দল আগবাঢ়ে আৰু এই দলসমূহ যেতিয়া এনেধৰণৰ অংকৰ মাজেৰে তেওঁলোকে আগবাঢ়ে তেতিয়াই সংবাদ মাধ্যমৰ সন্মুখত তেওঁলোকে নিজৰ নিজৰ ভাষ্য প্ৰদান কৰে যিমানেই নকওক কিয় সংবাদ মাধ্যমৰ সৃষ্ট বুলি সংবাদ মাধ্যমৰ সৃষ্ট তেতিয়াহে হয় যেতিয়া তেওঁলোকে নিজৰ মত সংবাদ মাধ্যমৰ আগত তেওঁলোকে ব্যক্ত কৰে তাৰপিছত আমি সৃষ্টি কৰোঁ গতিকে এতিয়া যিমানখিনি কথা এই বিগত দিনকেইটাত হ'ল কংগ্ৰেছৰ যিমানখিনি আলোচনা বিলোচনা হ'ল যিমানবোৰ ভাষ্য তেওঁলোকে দিলে যিমানবোৰ সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰি যায় তাৰ পৰিপ্ৰেক্ষিতত এটা প্ৰশ্ন উত্থাপন হৈছে হয়তো ৰাইজৰ মাজতো যে ক্ৰমান্বয়ে কংগ্ৰেছ শক্তিশালী হৈছে নেকি বা তেওঁলোকৰ আজি ইমান বছৰৰ আগতে হেৰাই যোৱা তেওঁলোকৰ শক্তি তেওঁলোকে ঘূৰাই আনিবলৈ লাহে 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 যেন সক্ষম হৈছে এঢাপ এঢাপকৈ গতিকে এই লোকসভা নিৰ্বাচনৰ ফলাফলে একমাত্ৰ তেওঁলোকৰ কাৰণ নেকি যাৰ বাবে তেওঁলোকে নিজকে ইমান শক্তিশালী অনুভৱ কৰিছে কিন্তু সময় যথেষ্ট আছে গতিকে এই সময়খিনিৰ ভিতৰত তেওঁলোকে নিজৰ ৰণকৌশল নিশ্চয় প্ৰস্তুত কৰিব তেওঁলোকে কেনেধৰণে যাব ৰাইজে যিহেতু ৰজা বাকী ৰণকৌশল যেনেকুৱাই নহওক কিয় সিদ্ধান্ত সদায় ৰাইজৰে থাকে আমি এনেধৰণৰ খবৰ আকৌ লৈ আহিম ইয়াৰে সৈতে মই পাপৰে বিদায় লৈছোঁ নমস্কাৰ।